ইছান পিন একানলৈ আৰু এটা নতুন ভিডিঅ'লৈকে স্বাগতম। আজি আমি এনালাইজ কৰিম অহাকালি মানে 5 ফেব্ৰুৱাৰীৰ কাৰণে। ইয়াৰ আগতে যোৱাকালি ভিডিঅ'টোত এটা কথাই জনাইছিলোঁ যে মাৰ্কেটখনে আজি যোৱাকালি এইটোৱে জনাইছিলোঁ যে এটা গেপ আপ খুলিব পাৰে বুলি, কাৰণ যোৱাকালি বুলিছনেছ দেখাই আছিল। চ' মাৰ্কেটে গেপ আপ খুলি পেলাই এইটো মই অলৰেডি জনাইছিলোঁ যে 520 মানত আপোনাৰ এটা ৰেজিষ্টেঞ্চ এটা দেখাব। চ' তাৰ 520 মানৰ তাৰ ওপৰতো অলপমান গৈ পেলাই ভালেখিনি চেল অফ আহিছিল, প্ৰায় 100 পইণ্টছ মানৰ চেল অফ। তাৰপিছত কি হ'ল, মাৰ্কেটখনে ৰিভাৰ্চেল লৈ পেলাই ওপৰলৈকে লৈ গৈছে। মই আজি মাৰ্কেটত ফাৰ্ষ্ট টাইম বাইং দেখিছোঁ। মই এইকাৰণে গৈছোঁ, ফাৰ্ষ্ট টাইম বাইং দেখিছোঁ বিকজ যোৱাকালি দেখাইছিলে অলপমান শ্লাইড, এইবোৰ মানে বহুত লাইক ইনষ্টিটিউচনেল সেয়া। আজিৰ যিটো বাইং হৈছে না, আজিৰ বাইংখিনিত আমি স্ক্ৰীণত দেখা পোৱা যায় যিটো বাইং হৈছে। শ্বৰ্ট কাভাৰিঙৰ বেলেগ কথা, শ্বৰ্ট কাভাৰিং এটা টাইমলৈকে হৈছিল, কিন্তু মাৰ্কেটত বাইঙো হৈছে আজি আৰু ভালেখিনি বাইং হৈছে। ইণ্ডিকেশ্যন কেনেকৈ, যেতিয়া মাজতে এটা নিউজ ওলাইছিল চাইনা টেৰিফ লগাইছে বুলি আমেৰিকাৰ পৰা। চ' সেইখিনি হওঁতে কি হ'ল, মাৰ্কেট তলত পৰিল। তাৰপিছত যিটো বাইং হৈছে ন, এই বাইংটো কিন্তু স্ক্ৰীণত দেখা পোৱা গৈছে আজি। ত' ফাৰ্ষ্ট টাইম এই 3 মাহত ডিচেম্বৰৰ পৰা ডিচেম্বৰ, জানুৱাৰী, ফেব্ৰুৱাৰী ফাৰ্ষ্ট টাইম আজি মাৰ্কেটত বাইং হৈছে। আৰু বাইং হৈছেও কেনেকৈ, ভালকৈ হৈছে। শ্বৰ্ট কাভাৰিংটো শ্বৰ্ট চাৰো আছে মাৰ্কেটত, কিন্তু মাৰ্কেটত বাইঙে যে আজি ওপৰলৈকে লৈ গৈছে সেইটো গম পায়। আমাৰ লং পজিশ্যন আছে বেংকত। চ' বেংক নিফটি চাব গ'লে চাব, মই আগৰ পৰাই জনাই আছোঁ বেংক নিফটিত মুভমেণ্ট এটা ডাঙৰ আহিব পাৰে। চ' বেংক নিফটি আজি প্ৰায় 1000 পইণ্টৰ মুভমেণ্ট দিছে। যোৱাকালি এইটো আছে বাইং অপৰচুনিটি। চ' বেংক এতিয়া দে আৰ পাৰফৰ্মিং এণ্ড পাৰফৰ্মিং ৱেল এণ্ড গুড। যোৱাকালিৰ ভিডিঅ'টোত এইটোৱে দেখাইছিলোঁ যে মাৰ্কেটখনে কি কৰি আছে, এইটো ওপৰলৈকে লৈ পেলাই এবাৰ তললৈকে গৈছে, তাৰপিছত এনেকুৱা। চ' ইট ইজ শ্বয়িং দ্য ফাৰ্ষ্ট চাইন, এইটো দেখাইছে আজি। আৰু এনেকুৱা বাইং উইথ HDFC বেংক 2.5%, কোটেক বেংক 2.5%। চ' শ্বৰ্ট কাভাৰিং প্লাছ বাইং দুইটাই হৈছে। শ্বৰ্টছ এতিয়াও আছে ছিষ্টেমত। ছিৰিজৰ প্ৰথম 4টা দিনতে যদি শ্বৰ্ট কাভাৰিং আহিছে, ডেট মিনছ এই সপ্তাহটো বুলিছ হ'বই, দেন এণ্টায়াৰ মান্থ, গোটেই মাহটো বেংক নিফটি বুলিছ থাকিব পাৰে। কাৰণ এনেকুৱা মানে শ্বৰ্ট কাভাৰিং, শ্বৰ্টছটো হ'বই, প্লাছ যিটো আণ্ডাৰ অ'নাৰশ্বিপ যিটো হৈ আছিল মাৰ্কেটত। চ' আণ্ডাৰ অ'নাৰশ্বিপ উইল লিড টু দ্য এক্সেচিভ বাইং, বিকজ ফৰ্মো ফেক্টৰ আহিব, শ্বৰ্ট কাভাৰিং আহিব, এণ্ড দে হেভ FI যিটো কৈ আছে শ্বৰ্টছ আছে। চ' দে হেভ টু অভাৰ দ্য শ্বৰ্টছ, বাট বিফ'ৰ ডেট দে হেভ টু বাই এজ ৱেল। চ' মই পজিশ্যন বনোৱা আছে কিছুমান। চ' এওঁলোকৰ FI শ্বৰ্ট কাভাৰিং নোহোৱালৈকে মই সেইটো হোল্ড কৰি থাকিম। কাৰণ এতিয়া মোৰ পজিশ্যনবোৰ এনেকুৱা পজিশ্যন আছিল সিহঁতৰ এগেইনষ্টত, মানে মাৰ্কেটৰ এগেইনষ্টত বনোৱা আছিল। চ' FI পজিশ্যনৰ এগেইনষ্টত বনোৱা আছিল। চ' মই যিটো এতিয়া দেখা পাইছোঁ মাৰ্কেটখনত, যে ইহঁতে শ্বৰ্ট কাভাৰিং কৰিব আহিব লাগে। আৰু যিমানে মাৰ্কেট ওপৰলৈকে গৈ থাকে ন, এই মাৰ্কেটখনত ডিপ নাহিব। সৰু মানে ডিপ আহিলে নেক্সট ডে ডাঙৰ বাইং আহি যাব। তো এনেকুৱা টাইপৰ এতিয়া পজিশ্যন হৈ গৈছে। বিকজ শ্বৰ্টছ যদি ইমান থাকে তেনেহ'লে কি হ'ব, শ্বৰ্ট কাভাৰিং কৰিবৰ কাৰণে অলপ তলত আহিলে ইহঁতে শ্বৰ্ট কাভাৰিং কৰি দিব, আৰু লগতেতো বাইং আছেই। চ' এই দুইটা বস্তু। আৰু কি হ'ব পাৰে, ইহঁতে যদি আণ্ডাৰ অ'নাৰশ্বিপো হয়, আণ্ডাৰ অ'নাৰশ্বিপ মানে কি, মানে বহুতৰ হাতত ষ্টকছবোৰ নাই। চ' তেওঁলোকে বাইং কৰিব আহিব, সেইটোৱে কি হ'ব, শ্বৰ্ট কাভাৰিং আৰু বেছিকৈ ট্ৰিগাৰ কৰিব। ছিষ্টেমত কেতিয়াবা কিছুমান শ্বৰ্টছ থাকি যায়, লাইক দে আৰ পাৰ্মা বিয়াৰ্ছ। এতিয়া যদি বাইং আহি যায় ন, সেই শ্বৰ্টছ কভাৰ হ'বই, যিবোৰ কিন্তু মানে একদম লাইক এডামেণ্ট বিয়াৰ্ছ আছে, দে হেভ টু অলছ' ৰান এৱে। চ' মই এতিয়া যিবোৰ পজিশ্যন বনাইছোঁ, তেওঁলোকৰ একেবাৰে লাষ্ট মানে টাইমলৈকে মই মানে লাষ্ট অভাৰলৈকে খেলিব লাগিব এতিয়া। চ' মই এতিয়া পজিশ্যন তেনেকুৱা বনাইছোঁ। কাৰণ মই কৈ আছিলোঁ বেংকছত, কোটেক বেংকত মই হৈ গ'ল, বাট ICICI বেংক আছে এইবোৰ। চ' এতিয়া কালি কি হ'ব চাওক, কালি একচুৱেলি চাব গ'লে সৰু এটা ডিপো যদি আহে, দেন ইট উইল এগেইন বাইং হৈ যাব মাৰ্কেটত। কাৰণ এইখন মাৰ্কেটত এনেকুৱা পজিশ্যন বনোৱা আছে, মানে বহুত কনফিডেণ্টলি শ্বৰ্ট আছিল এই মাৰ্কেটখনত। কিছুমান মানে ট্ৰেডাৰ্ছৰ পজিশ্যনছ মানে কনফিডেন্স শ্বৰ্টাৰ্ছ যিটো থাকে ন, একচুৱেলি ট্ৰেডাৰ্ছ বেছিভাগে শ্বৰ্টছত মানে বহি আছিল। কাৰণ তেওঁলোকৰ মানে
কি হয় যোৱাকালি ইনফেক্ট যোৱাকালি ট্ৰাম্পৰ যিটো নিউজ আহিল সেইটো উল্টা নিউজ আজি আহি গ'ল মই এইটো কথা জনাইছিলোঁ যোৱাকালিৰ ভিডিঅ'ত যে গোটেই গ্ল'বেল মাৰ্কেট ডাউন আছে বাই চান্স যদি অলপ মানে ৰিকভাৰী লৈ লয় ন আমাৰ মাৰ্কেট দৌৰিব বুলি আৰু আজি সেই একে হ'ল যোৱাকালি ৰাতি ইমান গোটেই বেয়া নিউজ কাৰণ যোনে ট্ৰাম্পৰ মানে যোনে এইখন মাৰ্কেটত আছে আগৰ পৰা ট্ৰাম্পে কেনেকুৱা মানে পলিচি লয় সেইটো মানে তেওঁৰ আগৰ যিটো টাৰ্ম আছিল ন সেইটোত বহুতে মানে গম পায় আমি আগৰ পৰা ট্ৰেডিং কৰি আহিছোঁ গতিকে আমি মানে বস্তুখিনি অলপমান গম পাওঁ যে ট্ৰাম্প কেনেকৈ মানে তেওঁলোকে টুইট কৰে বা কেনেকৈ ভাবে চ' যেতিয়া যোৱাকালি গোটেইখিনি বেৰিজ হৈ আছিল তো মই ভাবি লৈছোঁ যে যদি মাৰ্কেটখন যদি অলপো যদি কিবা এটা যদি এটা ভাল নিউজ এটা আহিও যায় ন গোটেই গ্ল'বেল মাৰ্কেট ৰিকভাৰী ল'ব চ' মই সেইকাৰণে যোৱাকালি লং আৰু এক্সেচিভ বনাই গৈছিলোঁ মাৰ্কেট তলত পৰোঁতে মানে ৰাতিপুৱা খোলোতে মই পজিশ্যন বনাই থৈছিলোঁ চ' তেনেকুৱা চ' বাছ আই ৱাজ এক্সপেক্টিং অনলি ওৱান গুড পজিটিভ নিউজ ডেটছ অল চ' সেইটো যোৱাকালি ৰাতি আহি গ'ল গ্ল'বেল মাৰ্কেট ৰিকভাৰী লৈ ল'ল আৰু আমাৰ মাৰ্কেটটো এনেও আছিলেই শ্বৰ্টছটো আছিলে প্লাছ বাজেটো বেয়া হোৱা নাছিল চ' লৈ ল'লে ৰিকভাৰী আৰু এতিয়া এনেকুৱা হ'ব গ্ল'বেল মাৰ্কেট ডাউন হ'লেও আমাৰ মাৰ্কেট মানে অলপ ট্ৰাই কৰিব পজিটিভ থাকিবৰ কাৰণে চ' এনেকুৱা হ'ব পাৰে বাকী চাওক ট্ৰেডিং যদি কৰিব যায় এতিয়া ডিপ নোপোৱালৈকে আপুনি বাইং কৰিব নোৱাৰে কালি যদি ডাঙৰ গেপ আপ খুলি অলপমান যদি তলত আহে তেনেহ'লে এটা ল'ব পাৰি বাট এগেইন সেইটো বহুত ৰিস্কি হৈ যায় মাৰ্কেটখনৰ মিড কেপ এতিয়াও নোসোমাব মিড কেপত এতিয়াও পেইন আছে মিড কেপ তেতিয়া চলিব যেতিয়া মানে নিফটি প্ৰায় 25,000 মানত আহি যায় মানে ইয়াৰ পৰা আৰু 1300 পাইম যেতিয়া 25,000 মান আহি যাব ন তেতিয়াহে মিড কেপত মুভমেণ্ট আহিব টিল দেন বেংক নিফটি এই IT এইবোৰে উঠাব মাৰ্কেটখনক 25,000 ভাবা নাই তথাপি মানে কৈ থৈছোঁ 25,000ৰ পিছতহে আমি মিড কেপ বা স্মল কেপত চাম এইখিনিয়ে থেংক ইউ আৰু আমাৰ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আমি এই দিয়া যিটো ডেছক্ৰিপশ্যনত আমাৰ থ্ৰুৰে যিটো লিংক ডিমেট একাউণ্ট বা ট্ৰেডিং একাউণ্টৰ লিংক আছে তাত আপুনি একাউণ্ট বনালে আমি এটা কমিউনিটিত এড কৰাই দিম এইটো আমি অলৰেডি জনাইছিলোঁ বোধহয় আমি 12 তাৰিখৰ পৰা সেইটো ষ্টাৰ্ট কৰিম চ' 12 তাৰিখৰ আগে আপোনালোকে যদি একাউণ্ট খুলিব খোজে তেনেহ'লে কমেণ্ট ছেকশ্যনত লিখি দিব বা আমাৰ যিটো ডেছক্ৰিপশ্যনত যিটো লিংক আছে চেমকো বা যিকোনো এটাত খুলিব পাৰে থেংক ইউ